আৰু যেইবাবোৰা দৰহ ৰমা খানা কোনো মুজি হেৰি নাণা যিনেকি চাৰ্টিফিট দানা ৰাজীতি খৈছা দিয়াও আৰু যদি নেবে সম এম পি এলেকশ্যন যদি হাগ্ৰামা মহিলাৰ ছাৰ যদি গেলিয়া মষ্ট ৱেলকামাখাবাই হা আৰু কি পিঠা নৈৰজা নীজি দূ হাজাৰ পচিছ হাগ্ৰামা মহিলাৰ বি টি চি চিফ যদি

বিয়া চুল নামা না পাব্লি জইনিং জানুকে না মাংস দিন ৰ কিন্তু স্পষ্ট ভাৱেইখাব জে পুহাজাৰ পচিছ ইলেকশ্যন বি টি চি যেনেকি আগনেকি বি টি চি চিফ হাগ্ৰামা মহিলাৰী ছাৰ বি টি চি চিফ যাফি স্পষ্ট মিডিয়া মানে বুজি হব যি গানে গুইচন গমেণ্ট বৰমা পান্তা চালা জাম্বা হেণ্টে বহুত মানুহ হীৰাচৰণীয়া হবে নব্লেম দা নে জাষ্ট দানা হিৰাছৰণীয়া দিন মানে এই বত্ৰু না হীৰাচৰণি জাগ্ৰামা মহিলা আন্দঙাৰী মা কু দামা যে পিনে লোকসভা ইলেকশ্যন হীৰা ছিজন হাগ্ৰামা মহিলাৰ আণ্ডাৰস্টেণ্ডিং বাত্ৰা দঙব ন আদাৰস্তেণ্ডিং থানে খানাইদে আৰু যদি বাইদেউ বাত্ৰা বুদে যদি এম পি ইলেকশ্যন যদি হাগ্ৰামা মহিলাৰ গেলিয়া মষ্ট ৱেলকাম হ'ব হাগ্ৰামা মহিলাৰী চাৰা গানে কিনেটেট জানে দেখাইদে নহয় হবা যদি যদি মানে সাহস দ

বিচ কাম কমেণ্ট তাৰিখে দুই হাজাৰ পচিছ মানে ইলেকশ্যন বি টি চি ইশন হাৰমা মহিফ যাফিগৈ না দান যিনেকি বি টি আৰ নিমদ বড়ো শ্বিফ যিটো না জানে কমেণ্ট বেছি থাকে মানুহ মা ব্ৰা ভা মা যি দা বি যি ইণ্ডিয়া নি পলটিক যায় ডেমক্ৰেটিকানট্ৰি গণত্ৰক দেশ হিচাপে নহয় বাদী নাই স্পীচ অফ ফ্ৰীডম দহম জাতি জনগোষ্ঠীবোৰ দী হয় যাৰ কাৰণে অসম চৰকাৰে নিজেই এইখিনি মানুহক সুকীয়াকে হয় কছাৰী কৰিব হিচাপে যেনেকুৱা এছ টি হ'ব লাগে বুলি কোৱা হৈছে কাৰণ এইসকল মানুহে চাৰি ঘণ্টাৰ আগৰে পৰাই বা চাৰি ঘণ্টাৰ পিছত যে ট্ৰাইবেল ৰেষ্টিং হৈ গ'ল তাত কছাৰী বৰ কছাৰী আৰু ৰাভা হিচাপে তেওঁলোকক চাৰ্টিফিকেট দি থকা হৈছিলে কিন্তু মাজে মাজে কণ্ট্ৰভাৰ্চি হয় সেই কণ্ট্ৰভাৰ্চি লৈ নিগেটিভ কথা সেই বহুতে কৰি চালাওঁ আমি বোলে খ্ৰীষ্টান হৈ যাওঁ বহুতে কৰি পেলাই আমি বন্ধুক ধৰিম কিন্তু নৱসেনা হিচাপে যিমান দূৰ পাইছে তেওঁলোকৰ কণ্ট্ৰভাৰ্চি নহয় এইটো আমাৰ নিজৰ ভিতৰৰ বিষয় আৰু এতিয়া সেই কথাটোকে মানে হেৰি কৰি মানে চৰকাৰে ইতিমধ্যে পঠাইছে তেনেকুৱা ক্ষেত্ৰত নৱসেনাৰ ক্ষেত্ৰত এনেকুৱা ঘটনা হোৱাটো দুৰ্ভাগ্যজনক আৰু মোৰ বধেদি এতিয়াত কিছু অলপ অফিচবিলাকৰ মিছ আণ্ডাৰষ্টেণ্ডিং হৈছে নিশ্চিত কাৰণ আপোনালোকে জানে যে নৱসইন্য ফিল্ডত নাই কাৰণে আৰু মানে ইয়াত বাকীসকলৰ টিকিল গিলানীৰ কাৰণে খুব ভাল হৈ যায় মই বেলেগ কথা নকওঁ যোৱা পৰহি আমাৰ উঠাই যোৱা বনাই ইয়াই মানে আমাক কৈছে যে নৱসইন্য যাতে এইবাৰ ইলেকশ্যন নাখে কাৰণ আমি ইলেকশ্যন নেখিলে তেওঁলোকে ধুনীয়াকৈ জিকিব পাৰে মই সকলোকে হাত জৰি কৈছো যে মই মাত্ৰ ঊনত্ৰিছলৈকে থাকিম এই পাঁচ বছৰ আমি অহাৰ দৰকাৰ আছে কাৰণ এতিয়াও ইয়াত যিবিলাক শৰণাৰ্থী শিবিৰৰ আছে যিবিলাক মানুহ চাকৰি বাকৰি কৰিছে যিবিলাক মানুহ সৰু সুৰা ব্যৱসায় কাৰোবাৰ কৰে তেওঁলোকেও কৈছে যে ইয়াত যদিও শান্তি আহিছে কিন্তু পাৰমানেণ্ট শান্তি অহা নাই আৰু পাঁচ বছৰ যদি নৱসেনা থাকে তেতিয়াহ'লে ককাজাৰ আৰু কোনোদিনে কোনো মানুহে হয়তো বন্দুক কৰি লোৱা টেণ্ডেঞ্চ নাহিব বা কাৰোবাৰ স্বাৰ্থৰ কাৰণে কাৰোবাক ইয়াৰ পৰা খেতি পঠোৱা টেণ্ডেঞ্চিব নৱসেনাৰ বিকল্প কি উষাগ্ৰহ হ'ব পাৰে প্ৰমোদ গ্ৰহ হ'ব পাৰে নে ৰাজু নাজৰি হ'ব পাৰে নে চন্দন ব্ৰহ্ম হ'ব পাৰে নে খাম্পা নে প্ৰমীলা

যে হাগ্ৰামাক বিভিন্ন ধৰণে পেচাৰ কৰা হৈছে তেওঁ যাতে এজন ডেমি কেণ্ডিডেট দিয়ে যাতে ইউ পি পি এলে বৰফেল মই ভাবো হাগ্ৰামা মহিলাৰীৰ গোটেই পলিটিকেলত বৰফৰ কথাটো ইউ পি পি এলৰহে কথা বৰহুৰৰ মানে এইবিলাক মানুহে কথা মোৰতো কথা নহয় মই আচৰিত কথা মই সেইদিনা অলপতে চালবাৰী সমষ্টিত গৈছিলো আমাৰ মুছলিম বা এজনে কৈছে যে তেওঁ ইউ পি পি এল কয় তেওঁ কৈছে নৱসেনাইতো পুৰা কি কয় বড়ো অৱৰ খেলিছে বড়ো সংগঠন বনাইছে নৱসেনাৰ কাৰণে মুছলিম বড়ো কাজিয়া লাগিছে মই তেওঁলোকক কৈছো যে নৱসেনাই অৱৰ সুৰক্ষা বুলি কেতিয়া বনাইছে অবৰ সুৰক্ষাৰ বিভিন্ন দল সংগঠন বিলাকে নিজকে পৰিচয় দিয়া অৱৰ হিচাপে কাৰণ তেওঁলোকৰ বিগত দিনত তেওঁলোকৰ প্ৰতিটো জাতি জনগোষ্ঠী তেওঁলোকে হাৰাশাস্তি হৈছিল তাৰ হয়তো সকলো বড়ো মানুহ নহয় কিন্তু বড়ো জাতীয় মূলক সংগঠন বিলাকেই ইয়াত দায়ী আছিলে দুই নম্বৰ কথা আমি কোনদিনা মানে বড়ো মুছলিমৰ কাজিয়া লাগিছিলো সেইকাৰণে এনেকুৱা ধৰণৰ ভিতৰত যে কথা চলি আছে মই গম পাইছোঁ ল'ৰাজনে মই বেয়া পোৱা নাই কিন্তু তেওঁ যে সত্য কথা এটা কৈছে তেওঁৰ যে মাথাটো যি সোমাইছে এতিয়া মই সেইকাৰণে কৈছোঁ যে বড়ো বৰেই হওক আপোনালোকে চাব নৱসৰণীয়াৰ যিটো প্ৰিঞ্চিপল আমি কোনো ৰেচিয়েল নহয় আমি কোনো মানে কি কয় কমিউনেল নহয় আমি কোনো ধৰ্মক লৈ কোনো জাতিক লৈ আমি হেৰি নকৰোঁ আমাৰ কথা হ'ল যে ইয়াত থকা প্ৰতিটো জাতি জনগোষ্ঠী যিসকল প্ৰকৃততে ভাৰতীয় সেই ভাৰতীয় মানুহখিনিয়ে তেওঁলোকৰ মৌলিক যিখিনি ফাণ্ডামেণ্টেল ৰাইট সংবিধান সেইখিনি তেওঁলোকে মানে চবেই পাব লাগে আমি এইটোৱে কৈছোঁ যে কাৰোবাক ডি কটাৰ নামত কাৰোবাক এন আৰ চিৰ নামত কাৰোবাক ধৰ্মৰ নামত কাৰোবাক মানে ট্ৰাইবেলৰ নামত কাৰোবাক নন ট্ৰাইবেল নামত যিবিলাক ব্যক্তি হৈছে আজি বেলেগ নকওঁ মই যে তেওঁলোকে যে ইমানেই ভাল কাম কৰিছে আমাৰ যিসকল ট্ৰাইবেল মানুহ দিহিঙে ডিমাঙে ঘূৰি আছে ঠিক আছে ফৰেষ্টৰ পৰা খেদিছে তেওঁলোকক ক'ৰবাৰ পৰা খেদি তেওঁলোকক মাতি মাৰি দিব পৰা নাই সেইকাৰণে কৈছোঁ যে ইয়াত বড়ো বড়ো ট্ৰাইবেল নামত কাজিবিলাক কোনে লগাইছে আজি আমি ভাৰতবৰ্ষত গৈছোঁ তেওঁলোককো কৈছোঁ আমি আদিবাসীবিলাকক যে তোমালোকে যদি তোমালোকৰ জেগাত বাকীসকলৰ ৰাইট নিদিয়া এই বিজেপি কংগ্ৰেছৰ নিচিনা যিবিলাকৰ কেৱল পলিটিক্স কৰা প্ৰফেচন হয় নহয় পলিটিক্সে তেওঁলোকে কৰে তেওঁলোকে সুবিধা ল'ব আৰু আকৌ আমাৰ নিজৰ মাজত এইবিলাক কাজিয়া পেচাল লাগিব গতিকে নৱসেনাৰ ওপৰত যিবিলাক ভিত্তি এই ভিত্তিহীন কিছুমান অভিযোগ আনিছে আজি চাওক আপোনালোকক আধা সত্য কৈছে যে নৱসেনাক স্কুটি নিকমিটিহে কাটিছে কিন্তু অলৰেডি আমাক হাই কোৰ্ট চুপ্ৰিম কোৰ্টে কৈ থৈছে যে নৱসেনাত যিটো এলিগেশ্যন লগা হৈছে সেইটো শুদ্ধ নহয় আমি আকৌ হাই কোৰ্টত যাব পৰা ৰাস্তা আছে যাব পৰা ৰাস্তা আছে আৰু নৱহেনে আপোনালোকে চবেই জানে যে বাকীবিলাক দালিডালে গোটেই আমি পাতে পাতে যাম মই আপোনালোকে ক'ব নোৱাৰা মই কেনেকৈ কৰিম কিন্তু আপোনালোকে এটা কথা নিশ্চিত কৰিম ইলেকশ্যন আমি খেলিম নমিনেশ্যন দিম একচেপ্ট হ'ব আৰু টুৱেণ্টি নাইনলৈকে আমি এম পি নাওঁ টুৱেণ্টি নাইনৰ পিছত মই নাথাকোঁ তেতিয়ালৈকে পৰিস্থিতি শান্ত হৈ যাওক পাৱাৰ পৰা হাতত লাগে যেতিয়া একৈশ নম্বৰ এজনৰ পইচা কাৰণ বিশটা আছিল তেওঁলোকে একৈছ নম্বৰ লাগে তেতিয়া কিছু কণ্ডিশ্যনত প্ৰথম কণ্ডিশ্যনটো আছিল আমাৰ এজন ইএম লাগে দ্বিতীয় কণ্ডিশ্যন আছিল আমাৰ মাটি বাৰী ভাষাৰ সমস্যা বা আমাৰ সংস্থাপন অভিচা আমি যাব পৰা নাছিলো এইবিলাক চৰকাৰ যদি মানে হেৰি হয় তেতিয়াহ'লে আমি আছো আৰু তাত যদি গণ্ডোগোল হয় আমি নাই সেইকাৰণে আজিও কৈছো যে ই এমৰ জাগাটো খোলা আছে কিন্তু আমি কোনো এণ্ডিয়া ইণ্ডিয়াৰ পাৰ্ট নহয় কোনো ই ভি পি এলৰ হয় আমাৰ অলপ ই পি এলৰ মানুহখিনি আমাক কৈছিলে যে আপোনালোকে গোটেই জি এছ পি পাৰ্ট ইউ পি পি আমি কৈছিলো ঠিক আছে আপোনালোকে এজেণ্ডা এটা বনাব যিটো এজেণ্ডাত আমি যাব পাৰো আমি ইউ পি পি এজেণ্ট যাব নোৱাৰোঁ যদি জি এছ পি ইউ পি পিণ্ডা এটা